হেল্ল' এভৰিওৱান, আজি মই আপোনালোকলৈ লৈ আহিছোঁ দুটা পিটিকাৰ ৰেচিপি। প্ৰথমটো হ'ল ভেন্দিৰ পিটিকা আৰু আনটো হ'ল কচু আলু আৰু বিলাহীৰ পিটিকা। আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে নিশ্চয় ভাল পাব। আহকচোন তেনে আৰম্ভ কৰোঁ পিটিকা বনাবলৈ। প্ৰথমতে মই ভেন্দিখিনি সিজাই লৈছোঁ, অকণমান নিমখ দি ভেন্দিখিনি সিজাই লৈছোঁ আৰু এয়া সিজোৱা হৈ গ'ল। এতিয়া মই এখন কেৰাহী পাতি তাত অলপমান তেল দিছোঁ আৰু এতিয়া ইয়াত দুয়োটা পিটিকা বনাব পৰাকৈ মই দুটা শুকান জলকীয়া আৰু দুটা পিঁয়াজ ভাজি লৈছোঁ। ৰঙচুৱাকৈ পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনি আৰু জলকীয়া দুটা ভজা হৈ গ'ল। এতিয়া মই আনটো পিটিকা বনাবৰ বাবে কচু আলু আৰু বিলাহী সিজাবলৈ লৈছোঁ, লগতে কেইফুটামান নহৰু পুৰি লৈছোঁ। আহকচোন তেনেহ'লে এতিয়া প্ৰথম পিটিকাটি বনাওঁ। সিজোৱা ভেন্দিকেইটা মই এখন প্লেটত উলিয়াই লৈছোঁ। চাওকচোন ভেন্দিকেইটা কি ধুনীয়াকৈ সিজিছে। এতিয়া অলপমান ভজা পিঁয়াজ আৰু ভজা জলকীয়া এটা লৈ লৈছোঁ। প্ৰথমতে জলকীয়াটো পিটিকি ল'ম। এতিয়া ভেন্দিকেইটাও পিটিকি লৈছোঁ। এতিয়া আটাইখিনি মিহলাই লৈছোঁ। আৰু এতিয়া মই ইয়াত অলপমান নিমখ লগতে কেঁচা মিঠাতেল অলপ দি দিছোঁ। এতিয়া নিমখ আৰু মিঠাতেলখিনি ভালদৰে মিহলাই লৈছোঁ। আৰু এয়া চাওক টেষ্টি ভেন্দিৰ পিটিকা হৈ গ'ল। এতিয়া দ্বিতীয় পিটিকাটো বনাবলৈ লৈছোঁ। নহৰু কেইটা আৰু ভাজি লোৱা জলকীয়াটো অলপমান খুন্দি ল'ম। এতিয়া লাহেকৈ বিলাহীটো আৰু কচু আলুকেইটা পিটিকি ল'ম। তাৰপাছত ভাজি থোৱা পিঁয়াজ আৰু পোৰা নহৰু লগতে ভজা জলকীয়াটো একেলগতে সানি ল'ম আৰু অলপমান সোৱাদ অনুসৰি নিমখ আৰু মিঠাতেলো দি দিম। এতিয়া আকৌ পিটিকাখিনি এবাৰ সানি ল'ম। আজিৰ এই পিটিকা দুটাৰ ৰেচিপি চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু যদিহে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব। এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটি হিট কৰি অল ছিলেক্ট কৰিব। আকৌ আহিম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁতেনে ধন্যবাদ।